নগাঁও আৰক্ষীক লৈ অভিযান CBIৰ। হয়বৰগাঁও আৰক্ষী চকীত CBIৰ অভিযান। CCTVৰ ভিজুৱেল সংগ্ৰহ কৰি তদন্ত আগবঢ়াইছে CBIয়ে। একেৰাহে দ্বিতীয় দিনৰ বাবে হয়বৰগাঁও আৰক্ষী চকীত অভিযান চলালে CBIয়ে। পিছে এইবাৰ অকলে নহয়, নগাঁও আৰক্ষীৰ চাইবাৰ চেলক লগত লৈ অভিযান চলালে CBIয়ে। দেওবাৰে দিনটো হয়বৰগাঁও আৰক্ষী চকীত CBIয়ে অভিযান চলোৱাৰ পিছত সোমবাৰে পুনৰ নগাঁও আৰক্ষীৰ চাইবাৰ চেলৰ কৰ্মচাৰীক লগত লৈ CBIয়ে চলালে অভিযান। নগাঁও আৱৰ্ত আৱৰণত এতিয়াও চলি আছে CBIৰ তদন্ত। আৱৰ্ত আৱৰণত অস্থায়ী কাৰ্যালয় পাতি CBIৰ দলটোৱে বিভিন্ন স্থানত চলাইছে অভিযান। অভিযান চলাইছে হয়বৰগাঁও আৰক্ষী চকীত, অভিযান চলাইছে মুৰিকলং আৰক্ষী চকীত। কিন্তু বৰ্তমানেও CBIৰ দলটোৱে সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰা নাই কোনো তথ্য। ইফালে জুনমণি ৰাভাৰ দুৰ্ঘটনা সংঘটিত হোৱা স্থানত দুৰ্ঘটনাৰ পুনৰ দৃশ্যায়ন কৰিলে তদন্তকাৰী দলটোৱে। জুনমণি ৰাভাৰ 16 মে পুৱতি নিশা যি দুৰ্ঘটনা সংঘটিত সেই স্থানত পুনৰ CBIৰ দল আহিছে আৰু ইয়াৰ যি দুৰ্ঘটনা স্থান, এই দুৰ্ঘটনা স্থানৰ সমীপৰ যিসকল বাসগৃহ আছে সেই ঘৰসমূহত CBIৰ দল সোমাইছে। তেওঁলোকক সোধপোচ কৰিছে কেনেদৰে কি দেখিছিলে তেওঁলোকে দুৰ্ঘটনাৰ নিশা আৰু এইদৰে দেখা গৈছে। দুৰ্ঘটনাস্থলী পৰিদৰ্শনৰ সময়ত স্থানীয় লোকৰ ভাষ্য সংগ্ৰহৰ চেষ্টা চলালে তদন্তকাৰী দলটোৱে। ইয়াৰ পিছতেই জখলাবন্ধা আৰক্ষী থানাত উপস্থিত হৈ দুৰ্ঘটনাগ্ৰস্ত দুয়োখন বাহন পৰিদৰ্শন কৰিলে CBIৰ দলটোৱে। জখলাবন্ধা দুৰ্ঘটনাস্থান পৰিদৰ্শনৰ পাছত CBIৰ দলটো জখলাবন্ধাস্থিত কলিয়াবৰ অসামৰিক চিকিৎসালয়ত তেওঁলোকে তদন্ত কৰে আৰু তাত যি চিকিৎসক আছে চিকিৎসক সোধা পোছা কৰে। তাৰ পৰা পোনে পোনে দেখুৱাইছোঁ এয়া জখলামন্দা থানাৰ সন্মুখত যি জুনমণি ৰাভাৰ বাহন আছিলে, বাহন দুখন, যি দুৰ্ঘটনাগ্ৰস্ত বাহন দুখন তেওঁলোক তদন্ত কৰিবলৈ উপস্থিত হৈছে। আৰু উল্লেখযোগ্য, বিগত সপ্তাহটোৰ পৰা CBIয়ে পুনৰ দীঘলীয়া কৰি তুলিছে জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ তদন্ত অভিযান। DSP মনিন্দৰ সিঙৰ নেতৃত্বত CBIৰ দলটোৱে নগাঁৱৰ মৰিকলং আৰক্ষী চকী, হয়বৰগাঁও আৰক্ষী চকীত অভিযান চলোৱাৰ লগতে জেৰা কৰিছে জুনমণি ৰাভাৰ ঘনিষ্ঠ বহু ব্যক্তিক। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।